আজি আমি G20ৰ ওপৰত কিছুমান অতি গুৰুত্বপূৰ্ণ MCQ আলোচনা কৰিম। এতিয়া কুৱেশ্যনটো হ'ল G20 মানেনো কি? G20 হৈছে 19খন দেশ আৰু 1খন ইউৰোপীয়ান ইউনিয়নৰ সংগঠন। G20 সন্মিলন 2023ৰ লগত কোনটো ফুল ব্যৱহাৰ কৰা হৈছিল? পদুম। G20 সন্মিলনত ভাৰতক কোনে প্ৰতিনিধিত্ব কৰিছে? প্ৰধানমন্ত্ৰী। প্ৰথম G20 সন্মিলন ক'ত অনুষ্ঠিত হৈছিল? USA 2008। G20 কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? 1999। ভাৰতৰ G20 2023ৰ বাবে শ্ৰেপা কোন? অমিতাভ কান্ত। কোনখন দেশে 2023 চনত G20 সন্মিলন আয়োজন কৰিছে? ভাৰত। কোনখন দেশে 2024 চনত G20 সন্মিলনৰ 19তম সংস্কৰণত সভাপতিত্ব কৰিব? ব্ৰাজিল। বৰ্তমানলৈকে G20ৰ কিমানখন সন্মিলন অনুষ্ঠিত হৈছে? 18খন। থেংকছ ফৰ ৱাচিং।